2021 বৰ্ষৰ 6 ফেব্ৰুৱাৰী তাৰিখে চৰাইদেউ জিলাৰ উদয়পুৰ পঞ্চায়তৰ মাহমৰা মৌজাৰ অন্তৰ্গত দেওঘৰীয়া দিৰৈ নগাঁৱৰ দেওঘৰীয়া প্ৰাথমিক বিদ্যালয়ৰ প্ৰাংগণত অনুষ্ঠিত হোৱা দিৰৈ শাখা সাহিত্য সভাৰ অধিৱেশনত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মাতৃ মৃণালিনী দেৱী আমাৰ ঘৰত অলপ সময়ৰ কাৰণে উপস্থিত হয়। আমি বহুত সুখী যে আমি তেখেতৰ অকণমান হ'লেও সময় তেখেতৰ লগত সময় কটাব পাৰিলোঁ। আমি সকলোৱে তেওঁৰ লগত ফটো উঠিলোঁ, সৰুকৈ এটা ভিডিঅ' কৰিলোঁ। লগতে আমাৰ কাৰণে এটা ভাল কথা, গৌৰৱৰ কথা বুলি ক'ব লাগিব, আমাৰ ঘৰৰ চাহপুলিৰ নাৰ্চাৰীৰ পৰা তেখেতে কেইটিমান চাহপুলি লৈ গৈছে আমাৰ ঘৰৰ পৰা। তাতকৈ আৰু আমাৰ বাবে সুখৰ কথা আন একো নহয়। আমাৰ সৌভাগ্য আমি তেখেতৰ সান্নিধ্য অকণমান হ'লেও পালোঁ। ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা ত্ৰিভুৱনৰ মাজে গীতটি নিজে সুৰ কৰি মিউজিক কৰি কণ্ঠদান কৰিছে গৌৰীশংকৰ বৰুৱাই। সেই গীতটিতে অকণমান চাওঁ আমি, আহকচোন কেনে পালে জনাব, মোৰ খুব প্ৰিয় গীতটি। এই গীতটি অতি সোনকালে গৌৰীশংকৰ বৰুৱাৰ কণ্ঠ আৰু সংগীতেৰে সজোৱা আমি অতি সোনকালে পাম, অসমৰ ৰাইজেও শুনিবলৈ পাব ত্ৰিভুৱনৰ মাজে গীতটি। আশা কৰোঁ ৰাইজে আদৰি ল'ব, সকলোৱে ভাল পাব গানটো। এয়া চাহপুলি নাৰ্চাৰীৰ পৰা চাহপুলি কেইটামান তেখেতলৈ আমি আগবঢ়ালোঁ উপহাৰ স্বৰূপে। আমি নথৈ আনন্দিত, বহুত বহুত ধন্যবাদ জনাইছোঁ জিৰৈ শাখা সাহিত্য সভাৰ সকলোলৈকে আমাক এনে উপহাৰ দিয়াৰ বাবে।